বনৰীয়া হাতীৰ আক্ৰমণ। হাতীৰ আক্ৰমণৰ শিকাৰ হল শহুৰ আৰু জোঁৱাই। হাতীৰ গছকত মৃত্যু ঘটিল শহুৰৰ, গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন জোঁৱাই। তামুলপুৰৰ আওজাৰগুৰি গাঁৱত সংঘটিত হল বন্যহস্তীৰ আক্ৰমণৰ এই কৰুণ ঘটনা। হাতীৰ আক্ৰমণত ইতিমধ্যে শহুৰেক ধনীৰাম নাৰ্জাৰীৰ মৃত্যু হোৱাৰ লগতে সংকটজনক অৱস্থাত আই চি ইউত ভৰ্তি হৈ আছে জোঁৱাইক সুনীল বসুমতাৰী। বাৰীত বন্যহস্তীটোৱে নিশা কলৰ বাগান খাই থকা অৱস্থাত হাতী খেদিবলৈ গৈছিল দুজন লোক। হাতী খেদিবলৈ যোৱাৰ সময়তে বাৰীৰ কাষতে হঠাৎ উগ্ৰ হৈ হাতীটোৱে একেলগে আক্ৰমণ চলাই দুয়োজন লোকৰ ওপৰত। তাৰ পিছতে মৃত্যুক সাৱটি লয় ধনীৰাম নাৰ্জাৰীয়ে। এই ঘটনাৰ খবৰ প্ৰায় নিশাই ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ দল। উল্লেখ্য যে বিগত 15 দিনৰ ভিতৰত বনৰীয়া হাতীৰ আক্ৰমণত তামুলপুৰত নিহত হৈছে দুজনকৈ লোক। দুটাকৈ খঙাল হাতীয়ে প্ৰায়ে সীমান্তত চলাইছে উপদ্ৰৱ। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বনৰীয়া হাতীৰ আক্ৰমণ। হাতীৰ আক্ৰমণৰ শিকাৰ হল শহুৰ আৰু জোঁৱাই। হাতীৰ গছকত মৃত্যু ঘটিল শহুৰৰ, গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন জোঁৱাই। তামুলপুৰৰ আওজাৰগুৰি গাঁৱত সংঘটিত হল বন্যহস্তীৰ আক্ৰমণৰ এই কৰুণ ঘটনা। হাতীৰ আক্ৰমণত ইতিমধ্যে শহুৰেক ধনীৰাম নাৰ্জাৰীৰ মৃত্যু হোৱাৰ লগতে সংকটজনক অৱস্থাত আই চি ইউত ভৰ্তি হৈ আছে জোঁৱাইক সুনীল বসুমতাৰী। বাৰীত বন্যহস্তীটোৱে নিশা কলৰ বাগান খাই থকা অৱস্থাত হাতী খেদিবলৈ গৈছিল দুজন লোক। হাতী খেদিবলৈ যোৱাৰ সময়তে বাৰীৰ কাষতে হঠাৎ উগ্ৰ হৈ হাতীটোৱে একেলগে আক্ৰমণ চলাই দুয়োজন লোকৰ ওপৰত। তাৰ পিছতে মৃত্যুক সাৱটি লয় ধনীৰাম নাৰ্জাৰীয়ে। এই ঘটনাৰ খবৰ প্ৰায় নিশাই ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ দল। উল্লেখ্য যে বিগত 15 দিনৰ ভিতৰত বনৰীয়া হাতীৰ আক্ৰমণত তামুলপুৰত নিহত হৈছে দুজনকৈ লোক। দুটাকৈ খঙাল হাতীয়ে প্ৰায়ে সীমান্তত চলাইছে উপদ্ৰৱ। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।